জনাঞ্চলত বন্যহস্তীৰ মুক্ত বিচৰণ ভাঙিছে ঘৰ দুৱাৰ খেতি তহিলং বনৰীয়া হাতীৰ জাকৰ ৰাজ্যত অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তীৰ উপদ্ৰৱত জনতাৰ বিনীত ৰজনী জামুগুৰিহাটত কৃষকৰ ধাননি পথাৰ তহিলং কৰিছে বন্যহস্তীয়ে ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ পৰা নিশাৰ ভাগত ওলাই অহা জাক জাক বন্যহস্তীৰ জাকে মালবস্তি পানপুৰ শীতলমাৰীকে ধৰি অঞ্চলসমূহত প্ৰৱেশ কৰি এফালৰ পৰা বিনষ্ট কৰিছে ধাননি হাতীৰ উপদ্ৰৱৰ বাবে কেঁচা ধান কাটিবলৈ বাধ্য হৈছে কৃষক একদম হাতীয়ে তহিলং কৰি পেলাইছে আমি মানে ধান কেঁচাতে কাটিব লগা হৈ গৈছে এইবিলাক সব ধান আমি মানে কেঁচাই কাটি শুকাবলৈ দিছোঁ এতিয়া উপায় নাই আমাৰ কাজিৰঙা আমাৰ অফিচৰ এইখিনিৰ পৰা হাতী আহে তেওঁলোকে কোনো তত্বাৱধান নকৰে আমি গৈ কেইবাবাৰো জনালোঁ কৈছে হাতীটো যাবই আৰু এনেকৈ কৈ দিয়ে আমাক মানে হাতী জাক আহিয়ে যায় 10টা 15টা কোনোবা দিন 7টা 6টা এনেকৈ আহিয়ে থাকে মানে ৰেগুলাৰ আহি আছে মানে হাতী আমাক যথেষ্ট ক্ষতি কৰিছে আমি কেঁচাই ধান কাটিব লগা হৈছে কাটি কাটি মেলি দিছোঁ আমি কেঁচা ধান হাতী কিন্তু সদায় আহি আছে ডেইলি আহি আছে সন্ধিয়া লাগিলেই 6টা 7টা বাজিলে হাতী আহি পাই যায় আনফালে পশ্চিম কাৰ্বি আংলঙৰ খেৰনি অঞ্চলতো বন্যহস্তীৰ উপদ্ৰৱ বনাঞ্চলৰ বিপৰীতে এতিয়া জনাঞ্চলত প্ৰৱেশ কৰিছে বন্যহস্তীয়ে দিনৰ ভাগত কুঁহিয়াৰ খেতিত আশ্ৰয় লোৱাৰ পাছতেই নিশাৰ ভাগত সমগ্ৰ অঞ্চলতেই সৃষ্টি কৰে আতংকৰ কুঁহিয়াৰ কাটি গুড় তৈয়াৰ কৰাৰ সময়তেই হাতীৰ জাকে কুঁহিয়াৰ খেতিত বাস কৰাত অসুবিধাত কৃষকসকল যোৱাকালি ৰাতি সন্ধিয়াৰ পৰা আৰম্ভ কৰি ৰাতি 1টা 2টালৈকে আমাৰ ঘৰৰ বাগানত তামোল গছ কলগছ তামোল গছ গোটেইখিনি একদম মানে ভাঙি চুৰমাৰ কৰিলে ইয়াৰ পিছত আমি হৈ হাল্লা কৰিলোঁ ল'ৰা ছোৱালী লৈ হাল্লা চিল্লা কৰাৰ পিছত আমি ফৰেষ্টক জনালোঁ ফৰেষ্টৰ মানুহ আহিছে অহাৰ পিছত 1.5 ঘণ্টামান ৰখিছে ৰোকাৰ পিছত সিহঁতে গুচি গ'ল কালি 3টাৰ পৰা মানে ঘূৰা ঘূৰি কৰি আহিছে গোটেই জাকটো জাকত বহুত হাতী আছে আৰু সন্ধ্যা পাছৰ পৰা আমাৰ বাৰীত সোমাইছে ওচৰৰ বাৰীতো সোমাইছে সোমাই আমাৰ কলগছ তামোল গছ নাৰিকল গছ ক্ষয়ক্ষতি কৰিছে মানুহে আমি এতিয়া কেঁচুৱা লৈ ঘৰত থাকিম বাহিৰলৈ ওলাই গৈছোঁ লোকৰ ঘৰত গৈছোঁ মতা মানুহবিলাকে 3 বজাইছে ফটকা ফুটাইছে এইদৰে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ বন বিভাগে হাতী খেদাৰ ব্যৱস্থা কৰে যদিও আজিলৈ যেন কোনো সুফল পোৱা নাই ৰাইজে জামুগুৰিহাটৰ পৰা আনোৱাৰ আহমেদ আৰু হামৰেণৰ পৰা জয়সিং টেৰাঙৰ ৰিপৰ্ট NB News